আৰু শিৱসাগৰৰ বকতা নঙলমৰাৰ গোধা বিলত মাছ ধৰা প্ৰতিযোগিতা বৰশীৰে মাছ ধৰি লাভ কৰিলে 2 লাখ টকাৰ পুৰস্কাৰ। নঙলামৰাৰ প্ৰগতি স্বেচ্ছাসেৱী সংস্থাৰ উদ্যোগত প্ৰতিযোগিতাত অংশগ্ৰহণ সহ প্ৰতিযোগী নাহৰকটীয়াৰ দেৰুপম হাজৰিকাই লাভ কৰে প্ৰথম পুৰস্কাৰ আৰু 1.685 কেজিৰ ওজনৰ আড়ি মাছ ধরি লাভ করিলে 2 লাখ টাকা। আমার এটা প্রতিযোগিতা করেছে আর এই আত্মসহায়ক গোটটে এই অঞ্চলত বহুদিনের পর মাছের জড়িত হয়ে স্বনির্ভরভাবে এই মাছের ব্যবসায়টতে জড়িত হয়ে আছে আর ইয়াতে হেচেরিও আছে, ইয়াতে পুলি তাতে মাছের পালিও বিকে আৰু স্বাৱলম্বনৰ ক্ষেত্ৰত তেওঁলোকে যি নিদৰ্শন দাঙি ধৰিছে আজি তাৰে প্ৰতিযোগিতা পাতিছে, বিভিন্ন অসমৰ লগতে অসমৰ বাহিৰেও বহুকেইজন আহিছে। যি নঙলামৰা গাঁও পঞ্চায়তৰ অন্তৰ্গত প্ৰগতি আত্মসহায়ক গোটৰ যি এটা অনুষ্ঠান অনুষ্ঠিত কৰিছে মাছ ধৰা প্ৰতিযোগিতা, এই প্ৰতিযোগিতাৰ আজি আমি দেখা পাইছোঁ যে বিভিন্ন ৰাজ্যৰ পৰা লগতে জিলাৰ পৰা বিভিন্ন প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছে। মাছ ধৰা এই প্ৰতিযোগিতা বুলি যিটো এটা অনুষ্ঠান হৈছে, কিন্তু আমাৰ মাছ ধৰা এটা পৰম্পৰা আছিল, সেই পৰম্পৰাটো অক্ষুণ্ণ ৰাখিছে আমাৰ এই আত্মসহায়ক গোটে এক নিদৰ্শন দাঙি ধৰিছে। তাৰ কাৰণে প্ৰত্যেকগৰাকী আমাৰ এই অনুষ্ঠানৰ লগত জড়িত প্ৰত্যেকগৰাকীকে ধন্যবাদ জনাইছোঁ। হম ইয়ে অৰুণাচল চে আয়া হে অৰুণাচল চে কহাঁ চে ইটানা আপকা দৈমুখ চে সুবে পহঞ্চ গে সুবে মতলব হম লোগ উধৰ চে 6 বাজি এসে নিকলা থা ফির ইয়ে কাল তক পতা চলা কি ফিশিং টুর্নামেন্ট হো রা হ্যাঁ বলকে তো সোচা হে তো অভি ইসমে তো ইয়ে পিসপন কা এক্সপিরিয়েন্স নেই হ্যাঁ তো দেখনে ভি আয়া ফির।